হে গাইজ নমস্কাৰ, আজি আমি গৈ আছোঁ মানে আমাৰ বন্ধুহঁতৰ ঘৰত। চ' আমি এতিয়া মোৰ লগত বাইকটো চলাইছে সঞ্জয়ে আৰু আমাৰ লগত আছে কণ্ঠনে। চ' আমি ইয়াৰ পৰা আমি তিনিজনে গৈ আছোঁ। চ' ৰাস্তাত আমি অসীমক লগ ধৰিম, অসীমে তাৰ ৱাইফক ল'ব আৰু আমি পাঁচজনে লগ হৈ তাৰ পৰা যাম। চ' মানে এনেকুৱা বন্ধুবিলাক মানে মাজে মাজে এনেকুৱা লগ হৈ থাকিব লাগে, তেতিয়া মানে বন্ধুত্বটো জীয়াই থাকে আৰু মানে পুৰা এনজয় হয় আৰু মানে এনেকুৱা লগ পাই থাকিলে। এইটো কাৰণে বহুত ভাল লাগে মানে লগ পালে। চ' বন্ধুসকল, আমি এতিয়া নেশ্যনেল হাইৱেৰে গৈ আছোঁ, এইটো 38 নং ৰাষ্ট্ৰীয় ঘাইপথ। চ' এইটো ৰাস্তাৰে অকণমান গৈ আৰু লেফ্ট ছাইডত এটা ৰাস্তা আছে, এইটো ৰাস্তাৰে সোমাব লাগিব। এইটো ৰাস্তাৰে সোমালে আমি আৰু যাব লাগিব 7 কিলোমিটাৰমান গৈ থাকিলে পাম আৰু। বাপনে বা কি কি আয়োজন কৰিছে এতিয়া নাজানো আৰু, কিন্তু বাপনে পুৰা সকলোকে এদিন কল কৰি মাতিছিলে, চবে আমাৰ ঘৰত আহিবি, এদিন চবে লগ হ'ম বুলি। চ' এইটো কাৰণে আমি এতিয়া চবেই গৈ আছোঁ। চ' এনেকুৱা ফ্ৰী হৈ থাকিলে, চবে লগ হৈ থাকিলে মানে ভাল লাগে, চবকে বন্ধুবিলাকক লগ পালে মানে ভাল লাগে। চ' এতিয়া আমি লেফ্ট ছাইডেৰে সোমাম আৰু, এইটো লেফ্ট ছাইডৰ ৰাস্তাৰে চাওক না, কাষে কাষে হালকা চুলি ইমান ধুনীয়া হৈ আছে, প্ৰাকৃতিক দৃশ্য কিমান ধুনীয়া, প্ৰাকৃতিক দৃশ্য। আৰু এইটো লেফ্ট ছাইডত ইয়াতে এচেন বাগান কৰিছিলে আগত, এতিয়া আছে, থাকিলেও ইমান ভাল নহয় আৰু মানে খেতি ইমান ভাল হোৱা নাই এচেন খেতিটো। চ' এতিয়া গৈ আছোঁ আমি এইটো ৰবৰ বাগান, মানে বহুত ডাঙৰ হয় ৰবৰ বাগানটো। চ' এইফালে মানে আহিলে মানে প্ৰায় ৰবৰ বাগান দেখিবলৈ পোৱা যায়। এইটো ৰবৰ বাগানহে, আগৰটো ৰবৰ বাগান। চ' এতিয়া গৈ আছোঁ, চ' অকণমান আৰু আগতে আমি ৰেল ৰাস্তা পাম আৰু। চ' এতিয়া ৰেল ৰাস্তাৰে আমি ভিতৰেৰে সোমাব লাগিব, মানে তলেহে বনাই দিয়া আছে, সুৰংগৰে সোমাব লাগিব। চ' আমি এতিয়া সুৰংগৰে চ' আহি আমি অসীমহঁতক লগ পালোঁ আৰু এতিয়া অসীম আৰু তাৰ ৱাইফে আছে। চ' এতিয়া আমি চবেই লগ হৈ যাম আৰু বাপনহঁতৰ ঘৰলৈ। আমি আহি আহি বাপনহঁতৰ ঘৰত সোমোৱা ৰাস্তাটো পাই গ'লোঁ। চ' এতিয়া আমি অকণমান দুকেচা ৰাস্তাই যাব লাগে আৰু এতিয়া আমি গৈ আছোঁ সঞ্জয় বাপনহঁতৰ ঘৰৰ পিনে আগুৱাই গৈ আছে। চ' বাইকটো পূৰা কাটিছে আৰু পূৰা কাটিছে, কাৰোবাক যদি বাইক ড্ৰাইভৰ লাগে সঞ্জয়ক নিব পাৰে, পূৰা ডেঞ্জাৰ ড্ৰাইভৰ, বাইকৰ কাৰণে পূৰা টেলেণ্টেড ড্ৰাইভাৰ হয়। চ' এতিয়া এই বাপনহঁতৰ ঘৰত পূৰা সোমাই দিলে আৰু, এয়া উঠাই দিলে বাইক, এতিয়া সেই বাইক লাহেকৈ ৰাখিব। চ' আমাক আহি পোৱাৰ লগে লগে মানে চাহ দি দিলে আৰু মিঠাই পূৰা অসীমে পূৰা ভৰাই আছে আৰু, এয়া সঞ্জয় ছাৰ আৰু মিঠাই আমি খাই আছোঁ। এয়া দীপিকা হয় অসীমৰ ৱাইফ আৰু এইফালে বাপন ছাৰ আৰু কণ্ঠন ছাৰ মোৰ কাষত, আৰু এয়া আমাক দিছে গল্লা, দিছে পিঠা, দিছে নাৰিকল লাডু, দিছে বৰফি নে কিটো আৰু চিঙৰাই দিছিলে। চ' চাহ আৰু পানী আপোনালোকে খাব মন গৈছে নেকি? চ' ইয়াৰ সুখীমে মানে পূৰা খাই আছে আৰু, মানে আৰু এটা ল'ব আৰু সেই মিঠাই ল কৰি আছে মানে। চ' এতিয়া ল'লে আৰু মিঠাইটো বন্ধুবিলাকৰ মাজত, অঁ এতিয়া মানে বহুত ডেকাবিলাকৰ মাজত বহুত স্মৃতি মন্থন হৈ আছে এতিয়া, একেলগে চববিলাকে পঢ়িছে আজি স্মৃতি মন্থন কৰিছে। ভাল
লাগিছে না বে লগা নাই গাড়ি কিনি Terima kasih. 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 Terima